নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো আজি আমি আলোচনা কৰিবলৈ লৈছো অসম লোকসেৱা আয়োগৰ তৰফৰ পৰা অহা নটিফিকেশন সম্পৰ্কত ইতিমধ্যে অসম লোকসেৱা আয়োগৰ তৰফৰ পৰা 262টা পদৰ বাবে নটিফিকেশন জাৰি কৰা হৈছে 262টা পদৰ বাবে অনুষ্ঠিত হ'ব CCE এক্সাম অৰ্থাৎ কম্বাইন্ড কম্পিটিটিভ এক্সাম কম্বাইন্ড কম্পিটিটিভ এই এক্সাম দিবলৈ হলে ছাত্ৰ-ছাত্ৰী সকলে কেতিয়াৰ পৰা অনলাইন কৰিব লাগিব লগতে কি যোগ্যতা লাগিব লগতে পৰীক্ষাৰ প্যাটাৰ্নটো কেনেকুৱা হয় যেহেতু আমি সকলোৱে জানো APSC লেভেলত তিনটা স্তৰত পৰীক্ষাবিলাক অনুষ্ঠিত হয় প্ৰথম স্তৰটো প্ৰিলিমিনাৰী আৰু নেক্সট আহিলে মেইন নেক্সট হল ইন্টাৰভিউ গতিকে এই তিনিটা পৰ্যায়ত কুৱেশ্যন প্যাটাৰ্ন কেনেকুৱা হ'ব ইয়াৰ উপৰিও কোনটো এক্সামত কিমান মাৰ্কস থাকিব লগতে বয়সৰ ঊৰ্ধ্বসীমা কিমান হয় তাৰ উপৰিও পৰীক্ষাৰ ফিজ কিমান হয় সেই সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিওটোৰ পৰা এখন হল অসম লোকসেৱা আয়োগৰ পৰা অহা নটিফিকেশনখন আউট হৈছে 23 মাৰ্চ 2025 আৰু নটিফিকেশনখনত ইয়াত উল্লেখ কৰা আছে কোড কিমান পদ খালি আছে ইয়াত আসাম সিভিল সাৰ্ভিস আৰু আসাম পুলিশ সাৰ্ভিসৰ বাবে কিমান পদ খালি আছে অন্যান্য যিবিলাক পদ আছে পদসমূহৰ বাবে কিমান পোষ্ট খালি আছে ৰিজাৰ্ভেশন কোনটো পোষ্টৰ বাবে কিমান ৰিজাৰ্ভেশন আছে সেইখিনি সম্পূৰ্ণ তথ্যখিনি আছে যদি তোমালোকে সম্পূৰ্ণ তথ্যখিনি চাব খোজা তেতিয়া হলে ডেসক্ৰিপচন বক্সৰ লিংকত গৈ এই তথ্যসমূহ চাব পাৰিবা টোটাল ইয়াত পদ খালি আছে 262 পদসমূহ কি তোমালোকে চোৱা নেম অফ পোষ্ট হল আসাম সিভিল সাৰ্ভিসৰ পোষ্টৰ স্কেল অফ পে চোৱা তোমালোকে পে বেণ্ড হল 4 আৰু পে স্কেল হল 30,000 ৰ পৰা 1,10,000 গ্ৰেড পে হল 13,300 নেক্সট আহিলে আসাম পুলিশ সাৰ্ভিস জুনিয়ৰ গ্ৰেড পে বেণ্ড 4 পে স্কেল 30,000 to 1,10,000 আৰু ইয়াটো গ্ৰেড পে একেই হয় 13,300 নেক্সট লেবাৰ অফিচাৰৰ পে স্কেল তোমালোকে চোৱা 30,000 ৰ পৰা 1,10,000 গ্ৰেড পে ইয়াত অলপ কম 12,700 ঠিক একেদৰে ডিস্ট্ৰিক্ট ট্ৰান্সপোৰ্ট অফিচাৰ ব্লক ডেভেলপমেন্ট অফিচাৰ এসিস্টেন্ট মেনেজাৰ এসিস্টেন্ট ইণ্ডাষ্ট্ৰিজ অফিচাৰ সুপাৰিনটেণ্ডেণ্ট অফ ইণ্ডাষ্ট্ৰিজ এসিস্টেন্ট ৰেজিষ্ট্ৰাৰ অফ কোঅপাৰেটিভ সোসাইটিজ আসাম ফাইনেন্স সাৰ্ভিস আসাম আৰবান এডমিনিষ্ট্ৰেটিভ সাৰ্ভিস এই সকলো পদৰে পে বেণ্ড একেই হয় 4 আৰু পে স্কেল হল 30,000 ৰ পৰা 1,10,000 লগতে গ্ৰেড পে হল 12,700 নেক্সট এসিস্টেন্ট ৰিচাৰ্চ অফিচাৰ Minorities Development Board, Inspector of Taxes, Inspector of Labor, Inspector of Excise, Assistant Employment Officer, Sub Register, Assam Audit Register. এই পদবিলাকৰ পে বেণ্ড হল 3 আৰু পে স্কেল হল 22,000 ৰ পৰা 97,000 গ্ৰেড পে হল 11,500 ইয়াৰে কিছুমান পদত গ্ৰেড পে 9,400 আছে যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়া হলে APSC যেটো ওয়েবসাইট মানে https:/apscrecruitment.in ত গৈ আবেদন কৰিব লাগিব আবেদন যেহেতু 28 মাৰ্চৰ পৰা আৰম্ভ হ'ব 29 এপ্ৰিল হল লাষ্ট ডেট এপ্লিকেশন ফিজটো তোমালোকে চাই লোৱা জেনাৰেল ক্যান্ডিডেটৰ বাবে এপ্লিকেশন ফিজ হ'ব 297.20 আৰু OBC MOBC বাবে 197.20 নেক্সট SC বাবে 47.20 BPL candidate of all categories 47.20 আৰু ex servicemenৰ বাবে হল 47.20 women candidateৰ বাবে examination fees হল 47.20 নেক্সট আহিলে eligibility খিনি তোমালোকে চোৱা নেশনালিটি যেহেতু ইন্ডিয়ান সিটিজেন হ'বই লাগিব আৰু এজ 21 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছ হ'ব লাগিব SC STP আৰু STH ৰ বাবে 5 বছৰ ৰিলেক্সেশন থাকিব মানে 43 ইয়াৰ্ছ হলো তেওঁলোকে আবেদন কৰিব পাৰিব OBC MOBC বাবে 3 বছৰ থাকিব 41 হ'ব লাগিব হলেও তেওঁলোকে আবেদন কৰিব পাৰিব আৰু পাৰসন উইথ ডিসেবিলিটিৰ বাবে থাকিব 10 বছৰ আৰু এক্স সাৰ্ভিসমেনৰ বাবে কিন্তু 50 ইয়াৰ্ছলৈকে ইয়াত আবেদন কৰাৰ সুবিধা দিব এক্সামিনেশন সিস্টেমটো তোমালোকে চাই লোৱা ইয়াত দুটা এক্সামিনেশন হ'ব প্ৰথম আহিলে প্ৰিলিমিনাৰী এক্সামিনেশন ইয়াত অবজেক্টিভ টাইপ কুৱেশ্যন থাকিব যি সকলে প্ৰিলিমিনাৰী এক্সামিনেশন কমপ্লিট কৰিব পাৰে বা কোৱালিফাই হয় তেওঁলোকেহে কিন্তু মেইন এক্সাম দিব পাৰিব মেইন এক্সামত ইয়াত ৰিটন আৰু ইন্টাৰভিউ বা পাৰ্সোনেল টেষ্ট হেখিনি থাকিব প্ৰিলিমিনাৰী এক্সামিনেশনত পেপাৰ কি হ'ব তোমালোকে চোৱা পেপাৰ 1 পেপাৰ 2 দুখন পেপাৰ থাকিব জেনাৰেল ষ্টাডিজৰ এখন জেনাৰেল ষ্টাডিজ 2 এখন ইয়াতে মাৰ্কস 200 কে থাকিব টাইম থাকিব 2 আৱাৰ্স ইয়াৰ প্ৰতিটো কুৱেশ্যনে কিন্তু অবজেক্টিভ টাইপৰ কুৱেশ্যন হ'ব মানে 400 টোটাল মাৰ্কস থাকিব ইয়াত নেগেটিভ মাৰ্ক থাকিব আৰু প্ৰতিটো ভুল আনসাৰৰ বাবে 1/4 ইয়াত কটা যাব মানে 0.25 মানে
4টা আনসাৰ যদি ভুল হয় তেতিয়াহ'লে 1 নম্বৰ কটা যাব মেইন এক্সামৰ পেপাৰ 1ত থাকিব এছে টাইপ ইয়াত 250 মাৰ্কছ থাকিব 3 আৱাৰ্ছৰ আৰু পেপাৰ 2 to 6 ইয়াত জেনেৰেল ষ্টাডিজৰ থাকিব 250 ফৰ ইচ পেপাৰ মানে 2 পৰা 6খন পেপাৰ থাকিব ইয়াত 250 কে থাকিব প্ৰতিখন পেপাৰত 3 ঘণ্টাকে থাকিব প্ৰতিখন পেপাৰৰ বাবে আৰু ইণ্টাৰভিউ পাৰ্সোনেলিটি টেষ্ট এইখিনি আফটাৰ কোৱালিফাইং ইন ৰিটেন টেষ্টৰ পাছত ইণ্টাৰভিউ হ'ব আৰু ইয়াত থাকিব সৰ্বমুঠ 180 মানে অল টোটেল মেইন এক্সামত 1680 হ'ব টোটেল মাৰ্কছ A candidate shall be allowed to write his her answer papers in English or Assamese language. এটো বহুতো ষ্টুডেণ্টৰ কাৰণে নিশ্চয় ভাল হ'ব যে APSC তোমালোকে অসমীয়া ভাষাটো দিব পাৰিবা গতিকে যিসকল ষ্টুডেণ্টে APSC এই এক্সামসমূহ দিম বুলি ভাবি আছা বা প্ৰিপাৰেচন চলাই আছা তেওঁলোকে অতি সোনকালে অনলাইন কৰা আৰু প্ৰিপাৰেচন কৰা আজিলৈ ইমানেই ধন্যবাদ